নমস্কাৰ বন্ধুসকল, আগবঢ়াইছো গৌতম বুদ্ধৰ অমৰ বাণী। যদি কাৰোবাৰ ওচৰত সম্পূৰ্ণ পৰিয়াল আছে, ভোজনৰ বাবে পৰ্যাপ্ত খাদ্য থাকে আৰু বাসস্থান থাকে, তেনেহ'লে সেই মানুহজন কেতিয়াও দুখীয়া নহয়। 100 বছৰ জীয়াই থকা অসৎ চৰিত্ৰৰ আৰু অসংযত লোকৰ জীৱনতকৈ চৰিত্ৰৱান ধ্যানপৰায়ণ লোকৰ এদিনৰ জীৱনো শ্ৰেয়। যিকোনো পৰিস্থিতিতে 3টা বস্তু কেতিয়াও লুকাই নাথাকে, সেইবোৰ হ'ল সূৰ্য, চন্দ্ৰ আৰু সত্য। ঘৃণাৰ দ্বাৰা ঘৃণা শেষ নহয়, ঘৃণা কেৱল প্ৰেমেৰেহে শেষ কৰিব পাৰি। ক্ষমাৰে ক্ৰোধ জয় কৰিবা, বেয়াক ভালেৰে জয় কৰিবা, অসত্যক সত্যেৰে জয় কৰিবা, ইয়েই প্ৰকৃত ধৰ্ম। ধন্যবাদ।